আৰু স্ক্ৰিপ্ট লিক মানে অলপ পেংজেং আছে না লিখি পাঠি দিম ৰে ইলা হয়তো ক'ত হৈছে অমুক হৈছে অমুক কৰিছে অমুক অমুক ইন্দ্ৰ সোমাই গেল না মাজত নহ'লে মৰিবাৰ হৈয়ে যায় দীপাৱলী উদযাপন আমি কৰিব ওলাইছিলোঁ। এইবাৰো আমাৰ টীম হৈছে জুবিন গাৰ্গ আৰু তেওঁৰ লগত জুবিন গাৰ্গৰ কিছুমান গানৰ সংলাপ আছে ইয়াতে আৰু এফালে আমি কৰিছোঁ আমাৰ উভয় ঠাইখনৰ ওপৰত এটা আইলা বুলি আমি এটা চাকি ইয়াতে প্ৰতিচ্ছবি বনাইছোঁ আৰু ইয়াত প্ৰায় 5,000-6,000 চাকি জ্বলোৱা হৈছে ইয়াতে আৰু ইয়াতে সকলো গাঁৱৰ ৰাইজে আমাক সহায় কৰে। ইয়াত প্ৰায় 18-20 জনমান ল'ৰাই আমি এইখিনি কাম ধুনীয়াকৈ এইখিনি কষ্ট কৰি কৰিছোঁ। এইটো বনাওঁতে কিমান দিন সময় লাগিছিল? প্ৰায় 20 দিন লাগিছিল। বৰষুণৰ বাবে কিছু অসুবিধা হৈছিল নেকি? প্ৰথম 3 দিনমান অসুবিধা হৈছে আৰু ইয়াতে কালিও হ'ল কিন্তু মানে কালি বৰষুণৰ কাৰণে জ্বলাব পৰা নাই। আজিও বৰষুণৰ বতৰটো ঠিক হোৱাৰ কাৰণে আমি মানে অলপ দেৰিকৈ হ'লেও অলপ কৰিবলৈ আমি জ্বলাব পাৰিছোঁ।